গুড মৰ্ণিং এভৰিওৱান, আজি পাকঘৰৰ পৰাই ব্লগটো আৰম্ভ কৰিছোঁ। আৰু এফালে মই বনাই আছোঁ ৰঙালাও চব্জি আৰু এফালে মায়ে বনাই আছে পানী পিঠা, ৰঙালাও মটৰ আলু চব্জি। আজি মানে ব্ৰেকফাষ্ট পানী পিঠা আৰু ৰঙালাও এনেকৈ ভাজি দি খাম। আৰু মোৰ বহুত বেছি ফেভৰেট হয় পানী পিঠা, আৰু কোনোবাই ভাল পায় নেকি কমেণ্ট কৰিব। ব্ৰেকফাষ্ট বনাই আছোঁ, এফালে মায়ে বনাই আছে পানী পিঠা আৰু মই বনাইছোঁ ৰঙালাও আলু ভাজি মানে মটৰ দি পেলাই। আৰু আজি ব্ৰেকফাষ্ট মানে পানী পিঠা আৰু চব্জি খাম, তেনেকৈ ভাল লাগে খাই। চব্জি বনি আছে আৰু হৈ যাব অলপ পাছত। এয়া মই ব্ৰেকফাষ্ট লৈ ল'লোঁ চব্জি আৰু এফালে পানী পিঠা, খাই লওঁ তেন্তে ন, আপোনালোকক পিছত লগ পাই আছোঁ। গুড মৰ্ণিং, নতুন এটা ব্লগ লৈ আপোনালোকৰ ওচৰত পুনৰবাৰ আহি গ'লোঁ। আৰু আজি একেবাৰে মই ক'ত বহিছোঁ চাওঁ, স্কুটিত বহিহে ষ্টাৰ্টিং কৰিছোঁ আজি ব্লগটো। মই আশা কৰোঁ আপোনালোক সকলো ভালে ভালে কুশলে আছে আৰু ব্লগটো আৰম্ভ কৰিছোঁ আৰু ন। ৰাতিপুৱা ব্ৰেকফাষ্টটো দেখালোঁৱে কি খালোঁ আজি, একদম স্পেচিয়েল পানী পিঠা আৰু ৰঙালাও মটৰ আলু চব্জি যেনেকৈ খালোঁ। আৰু কেতিয়াবা ভাল লাগে ন পানী পিঠাৰ লগত তেনেকৈ চব্জি খাই, মইতো বহুত ভাল পাওঁ। আজি দিনটোত আৰু কি কি কৰি থাকোঁ আৰু দেখাম আৰু আপোনালোকক। বিশেষকৈ একো কাম নাই বাৰু, আমাৰ ঘৰত এটা মানে কি ডগি এটা আহে, মানে তাৰ নাম হৈছে ৰিও। একদম মানে আমাৰ ঘৰত একদম পুৰা ফ্ৰেণ্ডলি আৰু ডগ, আৰু দেখাইছোঁ বাৰু এইটো ৰিও ৰিও কি নাচা পুৰা শুই আছে। সি মানে একদম কি আমাৰ লগত মানে একদম পুৰা ফ্ৰেণ্ডলি, একদম মানে পৰিয়ালৰ সদস্য নিচিনা, মানে একেবাৰে বহুত ভাল লাগে তাক। ৰিঅ' বুলি মাতিলে হ'ল, একেই দৌৰি দৌৰি আহে। আজি বতৰটো বহুত ভাল লাগি আছে জানেনে, মানে অকণমান অকণমান ৰ'দ আছে, অকণ ডাৱৰীয়া নিচিনা, মানে আৰু কিবা এটা ভাল লাগি আছে আজি। মনটো ফ্ৰেছ ফ্ৰেছ লাগি আছে মানে আজি বতৰটো ভাল লাগে। কেতিয়াবা বতৰ মানে কি বতৰৰ কাৰণেও মনবোৰ কেতিয়াবা ভাল লাগি থাকে ন। আৰু যোৱাকালি মানে 26 জানুৱাৰীৰ দিনাখন, আৰু যোৱাকালি আমাৰ ঘৰত মানে খানা এটা খাইছিলোঁ। খানা মানে তেনেকৈ মা মই দাদা, খালি দেউতা নাছিলে, দেউতা যোৱাকালি পিকনিক গৈছিলে তেনেকৈ, আৰু আমাৰ ঘৰৰ জেঠাই, তাৰপিছতে আমাৰ দাদা এজন যে আছিলে কাজিন বৰ্তা ল'ৰা, তেনেকৈ ঘৰতে খানা এটা খাইছিলোঁ। কিন্তু আপোনালোকক মানে মানুহখিনি দেখাবলৈ নোৱাৰিলোৱেই, ভাবিছোঁ একেখিনি মানুহ কিন্তু কিমান দেখাই থাকিম, সেইকাৰণে একচুৱেলি মই নেদেখালোঁ। বনোৱা কৰাবোৰ সেইখিনি দেখালোঁ বাৰু, কিন্তু মই ব্লগটো অলৰেডি মই দি দিছোঁ, আপোনালোকে চাই ল'ব ঠিক আছে। মই বহুত দিনৰ পৰা কথা এটা ভাবি আছিলোঁ, কথাটো হৈছে যে মই ভাবি আছিলোঁ আমাৰ হোম ট'ৰটো দিম বুলি। যদি কোনোবাই চাব বিচাৰিছে আমাৰ ঘৰটো দেন প্লিজ কমেণ্ট কৰিব, মই নিশ্চয় হোম ট'ৰ ভিডিঅ' এটা মই দিম বুলি ভাবি আছোঁ, দিম মই। আপোনালোকে কমেণ্ট কৰিব তেতিয়া মোৰ ভাল লাগিব ন, মই উৎসাহ পালে ভাল লাগিব তেতিয়া দেখাবলৈ কাৰণে। ইমানো বেছি মানে কি ক'ম আৰু, বিল্ডিং নহয় আমাৰ ঘৰটো, জাষ্ট চিম্পল এটা ঘৰ আৰু আপোনালোকক ভাবিছোঁ দেখাম বুলি। দেন প্লিজ কমেণ্ট কৰিব যদি আপোনালোকে হোম ট'ৰটো চাব বিচাৰে। আজি দুপৰীয়া বনালোঁ, এইফালে দালি বিলাহী দি পেলাই বনাইছোঁ, আৰু এয়া ৰাতিপুৱা যে বনাইছিলোঁ ৰঙালাও চব্জি, মানে মই দুপৰীয়ালৈকে একেবাৰে বনাই দিছিলোঁ আৰু, এতিয়া দুপৰীয়া খাব পাৰিম তেনেকৈ আৰু চিম্পল আজি দুপৰীয়া একেবাৰে। গুড ইভিনিং এভৰিওৱান, শুভ সন্ধিয়া সকলোলৈকে। দুপৰীয়া ভাত পানী খাই কৰি আৰাম কৰিলোঁ, সদায় যোনটো কৰোঁ মই আৰাম কৰিলোঁ, আৰু এতিয়া চাহ বনাম মাহঁতৰ কাৰণে। ৰ'ব মই লাইট জ্বলাই দিওঁ, আন্ধাৰ হৈ আছে। মাহঁতৰ কাৰণে চাহ বনাম, মোৰ ৰেগুলাৰ ডিউটি আৰু এইটো, আপোনালোকে হয়তো জানিছেই ইমান দিনে মোৰ ব্লগ চাই চাই। তো তাকে চাহ বনাই আছোঁ, তাৰপিছত আৰু কি কি কৰিব পাৰোঁ দেখাই থাকিম। এয়া মায়ে মোৰ ব্লগ চাই আছে, 26 জানুৱাৰীৰ দিনাখনৰ ব্লগটো যে অথনি কৈছিলোঁ, এয়া মায়ে চাই আছে। মই মানে মাৰ দোকানত আছোঁ, এয়া চাহ দিবলৈ আহিছিলোঁ মানে, তাতে দেখিলোঁ আৰু। চাহ তাহ খাই আজৰি, আজি ময়ো চাহকাপ খাই দিলোঁ, ইমান মানে টোপনি টোপনি লাগি আছিলে, চাহকণ ময়ো খালোঁ। আৰু মানে চাহ বনাই থকাৰ সময়তে জেঠাই মানে ক'লে, হেৰি ফোন কৰিছিলে মানে,
পুৰি ঘুগুনি খাবলৈ মাতিছে জেঠাইহঁতৰ ঘৰত। তাকে এতিয়া জেঠাইহঁতৰ ঘৰলৈও যাওঁ। মই ভিডিঅ'টো কণ্টিনিউ কৰি থাকিম বাৰু, শেষ কৰা নাই এতিয়ালৈকে ভিডিঅ'টো, আপোনালোকে চাই থাকিব দেই। মই জেঠাইহঁতৰ ঘৰলৈ গৈ লওঁ। এই আহিলোঁ জেঠাইহঁতৰ ঘৰলৈ। অ' মাই, আহিলোঁ। জেঠাই বনোৱা নিমকি খাই আছোঁ, বহুত টেষ্টি হৈছিল। মানে বিহুতে বনাইছিলে আৰু নিমকি, বহুত টেষ্টি হৈছিল খাবলৈ, সেইকাৰণে এতিয়াও লৈ আহিছোঁ খাবলৈ। এয়া জেঠাই ঘুগুনি বনাই আছে। মই ঘুগুনি খাই বহুত ভাল পাওঁ আৰু আপোনালোকে ভাল পায় নেকি ক'ব দেই। আৰু এয়া পুৰি বনি আছে। জেঠাইহঁতৰ ঘৰৰ পৰা আহি গ'লোঁ আৰু এতিয়া সময় হৈছে 8টা। 8টাই বাজিলেহি আৰু ভাত বনোৱাৰ সময় হ'লহি। আৰু আজি আপোনালোকক মই এটা ৰেচিপি শ্বেয়াৰ কৰিম আপোনালোকৰ লগত, আৰু সেইটো হৈছে কণী তৰকাৰী। ডিম ৰেচিপি শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আজি, মানে অলপ বেলেগ ধৰণে বনাম আৰু, সেইকাৰণে ভাবিছোঁ শ্বেয়াৰ কৰি দিওঁ আৰু ন। তেনে বোলো একেবাৰে পাকঘৰতে লগ পাম। আজি কেনেকৈনো বনাওঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। একেবাৰে চিম্পল আৰু, ইমানো বেছি মানে এক্সট্ৰা অৰ্ডিনেৰী নহয়, বাট চিম্পল। নতুন এটা হেৰিত বনাম আৰু, মানে বলকচোন কেনেকৈ বনাওঁ আপোনালোককো দেখাই আছোঁ। আৰু মোৰ যে চুলিখিনি দিনক দিনে অইলি হৈ গৈ আছে, ইমান মানে অশান্তি লাগে। শ্বেম্পু কৰিম এসপ্তাহো নহয়, মানে চুলিখিনি একেবাৰে অইলি অইলি হৈ যায়, মানে কি কৰিলে ঠিক হ'ব নাজানো। সেইকাৰণে ভাবিছোঁ চুলিখিনি অলপমান কেয়াৰ ল'ম। আজি ব্লগটো নেদেখাওঁ আৰু হেয়াৰ কেয়াৰটো, নেক্সট বেলেগ এটা ভিডিঅ'ত দেখাওঁ আপোনালোকক, নহ'লে বেছি দীঘল হৈ যাব। কাৰণ যোৱাকালিৰ পৰাই যিহেতু মই ব্লগটো কৰি আছোঁ ন, সেইটো কাৰণে আৰু বহুত দীঘল হৈ যাব। সেইকাৰণে ভাবিছোঁ আপোনালোকক মই নেক্সট ব্লগত মই আপোনালোকক দেখাম চুলি কেয়াৰ কেনেকৈনো কৰিম আৰু ন। আজি ৰেচিপিটো বনাবৰ কাৰণে মই লৈ লৈছোঁ 9টা শুকান জলকীয়া, আৰু এফালে লৈছোঁ লং ইলাচি ডালচেনি, আৰু এয়া গোটা জিৰা জালুক। এইখিনি ধুনীয়াকৈ মই গৰম কেৰাহী এটাত ভাজি ল'ম, ড্ৰাইকৈ মানে ৰোষ্ট কৰি ল'ম। এয়া মই কেৰাহী বহাই দিলোঁ, কেৰাহীটো পৰা ধুনীয়াকৈ গৰম হৈ গ'ল। এতিয়া এইখিনি মই ইয়াত দি দিম ধুনীয়াকৈ, এতিয়া ভাজি ল'ম অলপমান। এইখিনি মই ভাজি ল'লোঁ ধুনীয়াকৈ, আৰু এইখিনি মই এতিয়া পিচি ল'ম। মচলাখিনি যে মই ভাজি লৈছিলোঁ, এইখিনি মই শুকানকৈ পিচি অলপমান এনেকৈ গুড়াকৈ থৈ দিছোঁ, আৰু অলপমান এনেকৈ পিচি ল'লোঁ পেষ্ট কৰি। আৰু এইফালে পিঁয়াজৰ পেষ্ট, আৰু এয়া আদা নহৰু পেষ্ট। এতিয়া বনোৱা আৰম্ভ কৰোঁ আৰু, আপোনালোকে চাই থাকিব, আপোনালোকক দেখাই যাম সকলোবোৰ। ডিমকেইটা ফ্ৰাই কৰি ল'ম, আৰু জলকীয়া গুড়ি নিমখ হালধি দি সানি পেলাই ফ্ৰাই কৰি ল'লে ভাল লাগে ন ডিম খাই, সেইকাৰণে ফ্ৰাই কৰি ল'ম আৰু এইকেইটা। এতিয়া পিঁয়াজ অকণমান কাঢ়াকৈ পৰা ভাজি ল'ম মই, মানে ব্ৰাউন কালাৰ হোৱালৈকে। এয়া পিঁয়াজখিনি ব্ৰাউন কালাৰ হৈ গ'ল, এতিয়া মচলাখিনি দি দিম। পিঁয়াজ আৰু আদা নহৰুখিনি দি দিছোঁ, আৰু সেইখিনি মচলা যে মই একদম পিছত দিম, মানে এইখিনি ভাজি হোৱাৰ পিছত আৰু। এতিয়া দিম আধা চামুচ জোখা নিমখ আৰু হালধি, আৰু বাকী গুড়া মচলা মই ইয়াত একো নিদিওঁ আজি, জোখমতে হালধি দি দিছোঁ।
আদা নহৰু কেঁচা গোন্ধটো গ'ল। এতিয়া মই এইখিনি মচলা দি দিছোঁ ড্ৰাই ৰোষ্ট কৰি ভাজি লোৱা যে পেষ্টখিনি সেইখিনি, আৰু এতিয়া আলুখিনি ইয়াৰ লগত ভাজি ল'ম। ভাজি পিনি পানী দি দিম আৰু জোখমতে। আলু সিজি গ'ল আৰু ডিমকেইটা মই দি দিছিলোঁ আলু সিজাৰ পিছত, আৰু এতিয়া তৰকাৰী হৈ গৈছে অলৰেডি। এতিয়া এই গুড়া কৰি থোৱা মছলাখিনি ইয়াত মই দি দিছোঁ লাষ্টত। হৈ গ'ল আৰু আজি আমাৰ ডিমৰ কাৰী, একদম চিম্পল। আৰু এইফালে সৰু সৰু বেঙেনা পিঁয়াজ দি পেলাই ভাজিছিলে মায়ে, এয়া ভাত লৈছোঁ আৰু এইফালে দিম। আৰু ফাইনেলি ভাত পানী খাই কৰি আজৰি। আৰু আজি মানে এগ কাৰীটো বহুত বেছি টেষ্টি হৈছিলে, মানে নতুন টাইপত বনাইছোঁ, মানে মই একদম ভগৱানৰ নাম লৈ লৈ খাইছোঁ, মানে ভাল হৈছে নে নাই হোৱা একদম কেনেকুৱা টেনশ্যন হৈছিলে যদি বেয়া হয় মানে। তাৰপিছত খাইছোঁ যে ইমান ধুনীয়া লাগিছে, পূৰা মানে লোকেল চিকেন কাৰীৰ নিচিনা লাগিছিলে। তাৰপিছতে নেক্সট টাইম যদি আকৌ বনাওঁ, মানে লোকেল চিকেন যদি বনাওঁ, সেইটো প্ৰচেছতে বনাম, বহুত টেষ্টি লাগিব খাই পেলাই মানে। তাকে ব্লগটো ইমানতে সামৰিছোঁ, বহুত কথা ক'লোঁ, বহুত কিবা কিবি দেখালোঁ, ইমানো বেছি দেখাব পৰা নাই চাগে ভাল একো, তথাপিতো আপোনালোকৰ আগত ব্লগটো শ্বেয়াৰ কৰিমেই। আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পালে, আৰু যদি ভাল পাইছে দেন প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিব নাপাহৰিব। আৰু কোনোবা মোৰ চেনেলত যদি নতুন হয় প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাব। তেনেহ'লে আজিলৈ বাই বাই, মই আপোনালোকক আকৌ নেক্সট ব্লগত লগ পাম। বাই বাই, গুড নাইট।